Hello friends, welcome back to my YouTube channel. Aji apnaloko eta notun video loi swagatam janaisu punarbar. Apnalokor akha koru bhale bortoman. Moi bohut din video dibo para nai bishesh eta okubidhar karone. To aji bhabile apnalokor babe etu video preron korim. Aji moi goisu bortoman etia apnar Narayanpur madhabdevor janmasthai tukura sabo karone. To bolok aji video tu arambho koru. আৰু আজি ৰাস্তাই চিনি পোৱা নাই ধৰিব পোৱা নাই বহুত দিনৰ মূৰত আহিছোঁ কাৰণ আহি পোৱা নাই ইমান দিনে আহি পোৱা নাই আহি আছোঁ এই ভোগপুৰ পাম এই ভোগপুৰ পালোঁ বুলি কয় আকৌ ভোগপুৰ নহয় বেলেগ এটা ঠাইহে পাওঁহি গতিকে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বহুত দিন হ'ল চাম চাম বুলি ভাবি থকা আজি হয়তো আশা পূৰণ হ'ব তো আপোনালোককো দেখাম বুলি ভাবিলোঁ গতিকে গৈ থাকোচোন কিমান দূৰ পাৰোঁ এইটো হ'ল গাঁৱলীয়া ৰাস্তা আৰু এনেকৈ আপোনাৰ দেখিছে ইমান ধুনীয়াকৈ আছে গছ গছনি আহিয়ে ভাল লাগিছে কিবা এটা মাজত পৰি আছে কোৱা নাই গেলে মাজত দুটা পৰি আছে বুলি গৰু গাই আজিকালি গাঁৱলীয়া জীৱন বুলি ক'লে গৰু গাই থাকিব ছাগলী থাকিব গৰু গাড়ী থাকিব এইবিলাকতো থাকিবই না এখন হল বাগান আহি পালোহি আপোনাৰ লেটেকু পুখুৰী মাধৱদেৱ লেটেকু পুখুৰী চানক এইখন এখন সৰু বাগান আৰু এইটো হল আপোনাৰ এৰিয়াটো গাড়ী ৰখা ঠাই বৰ্তমান উপস্থিত আছো এয়া চক আপোনাৰ লেটেকু পুখুৰী হয় ইয়াতে বিভিন্ন ধৰণৰ মাছ আছে আৰু কাছ এনেকৈ ধৰণৰ আছে আৰু ইয়াত আপোনাৰ যিজনে আপোনাৰ খাদ্য দিয়ে আপোনাৰ মুড়ি হওক বা বেলেগ ধৰণৰ হওক এইজন দিয়ে তেতিয়াহ'লে ইয়াত আপোনাৰ খাবৰ কাৰণে সকলো মাছ আহে আৰু দেখি ভাল লাগে কিবা এটা পৰিৱেশ দেখি ভাল লাগে চাওক আপোনালোকৰ চাৰিওফালে ৰাউণ্ডটো দেখাইছোঁ আপোনালোকক শাৰী শাৰীকৈ গছ উঠি থোৱা আছে ইয়াত আপোনাৰ মণিকূটত আপোনাৰ নামঘৰত যিহেতু এতিয়া ভকতসকলে নাম লৈ আছে আৰু চাওক কি ধুনীয়া এটা পৰিৱেশ আৰু এখন মাজতে পাৰ্ক আছে আৰু সৰু সৰু ল'ৰা ছোৱালী আহিলে খেলিব পাৰে তেখেতলোকক খেলিবৰ কাৰণে সুবিধা কৰি দিয়া হৈছে আৰু এইপিনে দেখিছে এইপিনে বনাই আছে হোৱা কিনা সম্পূৰ্ণকৈ আহি কিবা এটা ভাল লাগিলে আহিছিলোঁ এতিয়া মাধৱদেৱৰ লেটেকু পুখুৰীলৈ তো আজি সিমা চালোঁ সকলো ভাল লাগিলে তো বলক আপোনালোকৰ এখন আহি উপস্থিত হ'লোহি আৰু পিছফালে দেখা পাইছে নিশ্চয় মই ক'তো উপস্থিত আছোঁ আৰু ইয়াত লিখা আছে বিধৰা His Holiness Most Assam Subhit is his bro Thailand Venerable Bhante Pannaloka MBS Bangalore to one of the side of the been grasping all day losing my touch with reality Driving all day, searching all night. Can't seem to focus this double sight. This is a tale sworn in a sight. Oh,
লিখা আছে 5 NM সিংকাই 8 CS হালং হাওলং 6 CM মংপং হালং সাকই I don't know what you're doing. I don't know what you're doing.